আজি আমার বড় সংকটর দিন। হে বসুমতী, তোমার দুঃখ দেখি আমার অন্তরে কাঁদিব লাগিছে। হে বসুমতী, তুমি চিন্তা নকৰিবা, তোমাক উদ্ধার কৰি কৃষ্ণক দমন কৰি আমি জগতত
নীতি শৃংখলা অটুট ৰাখি এনেকৈ ভাবি থাকিলে হিৰণ্যাক্ষৰ অত্যাচাৰ তুংগত উঠিব। আমাৰ এই পশু পাশবিক শক্তি কৰি উৎকীৰ্ণ আজিয়েই মই পশু ৰূপ কৰি উঠান, পশু ৰূপ কৰি উঠান। ক'ত আছ হিৰো, দুষ্ট হিৰণ্যাক্ষ? তোৰ অত্যাচাৰত আমাৰ ভক্ত সকলৰ ওপৰত দিনে দিনে বাঢ়িব লাগিছে। অত্যাচাৰী অনাচাৰী তিথিৰ নন্দন কিবা সেইটো কৰি ধৰিত্ৰীক অত্যাচাৰ কৰিছ। মোকেই বিচাৰি হিৰণ্যাক্ষই পাতালত আহিব ধৰিছে। আমি ঘৰতে ইয়াতেই বিশ্বাস কৰোঁ। যদিহে ভাবিছ তই নিজকে বীৰ বুলি, আছে যদি তোৰ বহুত শক্তি, তেন্তে যুদ্ধ নকৰি পলাব। বীৰ বুলি জগতত কৰিছ অপচাৰ। এই শক্তি লৈ তই আজি জগতত মহাবীৰ বুলি কৰিছ প্ৰচাৰ। মূৰ্খ, আগবাঢ়ি নকৰি পলাব। যুদ্ধত দেখা তোৰ কত পৰাক্ৰম।
না এ ভগতর রক্ষা হেতু এ মরা কত রূপ ধরি এ পৃথিবী করা উদারা হরি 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 জয় বলবি শ্রী হরে জয় বলবি শ্রী হরে জয় বলবি শ্রী হরে জয় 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 পিতা পিতা হে কাকি মাতা পিতা হে হে পিতা দি হে কাকি মাতা পিতা হে হে বৈকুণ্ঠ লাগি চলে দেবনারায়ণে স্বর্গ মুখে চলে যত আরে বৈকুণ্ঠ লাগি চলে দেবনারায়ণ স্বর্গ